আছো। তো আজি দেখিছে মোৰ পিছফালে মই কোত আহিছো। তো আজি আপোনালোকক ইয়াৰ এটা ৰিভিউ দিবলৈ আহিছো। তো আপোনালোকে চাব ভিডিওটো। তো বলক ইয়াতে দেৰি নকৰি তেতিয়া বলক আপোনালোকক বাকীখিনি ৰিভিউখিনি দেখাই লওঁগৈ। তো এয়া দেখিছে মেইন গেট। তো মেইন গেটৰ পৰা আমি ভিতৰলৈ গৈ থাকোঁ। কি সুন্দৰভাৱে বনাইছে, কি সুন্দৰভাৱে বনাইছে! ইয়াতে মানুহ ৱেইট কৰিবৰ কাৰণে চিয়াৰটেও দিছে আৰু এইফালে তিনি মহল। তো এতিয়া টিকেট কাউণ্টাৰ হ'ল যিটো ফ্ৰণ্টত দেখি আছে আপোনালোকে, সেইটো টিকেট কাউণ্টাৰ। তো আপোনালোকক সকলো দেখাই যাম। সঁচাকে অত্যন্ত ধুনীয়া হৈ গ'ল আগতকৈ। সঁচা লখিমপুৰবাসী হিচাপে গৌৰৱান্বিত আমি এখন সুন্দৰ চিকিৎসা মহাবিদ্যালয় পাইছোঁ। বলকচোন এতিয়া বাহিৰত যাওঁ, বাহিৰৰ পৰা আপোনালোকক এটা ভিউ দেখাওঁগৈ তাত কি কি হৈ আছে আৰু কি বনি আছে। দেখিলে মই আপোনালোকক ভিতৰৰ ক'ত কি হয় অপিডিখিনি সব দেখালোঁ। তো এতিয়া মই বাহিৰলৈ ওলাই আহিলোঁ, বাহিৰৰ ভিউ এটা চাওক। তো প্ৰায় 80% হৈ গৈছে, অলপ বাকী আছে। তো এইফালে কাম চলিয়ে আছে আৰু খুব বেছি মোৰ মতে আৰু 5-6 মাহৰ ভিতৰত টোটেল সব কাম আজৰি হৈ যাব আৰু সব বিভাগ ইয়াত ষ্টাৰ্ট হৈ যাব। তো বাকী একো নকওঁ আপোনালোকক। তো লখিমপুৰবাসী হিচাপে আমি গৰম্বিত আৰু কম সময়ৰ ভিতৰতে সকলো ষ্টাৰ্ট হৈ যাব যাতে আমি বাহিৰলৈ যাবলগীয়া নহয় আৰু কম সময়লৈ আমি ৱেইট কৰোঁ। তো আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। ধন্যবাদ। জয় আই অসম।